রাইজর দান বরঙণীরে নির্মাণ করবলিয়া গছরগুড়ি রাস মন্দির কামর শুভারম্ভণী অনুষ্ঠানত মরিগাঁওর নবনিযুক্ত উপায়ুক্ত দেবাশিষ শর্মা। রাইজে নখ চুকাইলে নৈ বয়। উক্ত কথাখাৰৰ সাক্ষ্যক প্ৰমাণ হিচাপে মহাৰজত জয়ন্তী গৰকা মৰিগাঁও জিলাৰ গছৰগুৰিস্থিত ঐতিহাসিক ৰাস মন্দিৰৰ কথা উল্লেখ কৰিব ওলাইছো। কংক্ৰিটেৰে মজবুতকৈ নিৰ্মাণ কৰিবলগীয়া মন্দিৰৰ ৰভাঘৰটিৰ কামৰ শুভাৰম্ভণি অনুষ্ঠানত মৰিগাঁও জিলাৰ নৱনিযুক্ত উপায়ুক্ত দেৱাশিষ শৰ্মা উপস্থিত থাকি ৰাইজক উৎসাহিত কৰা পৰিলক্ষিত হয়। উক্ত অনুষ্ঠানত মন্দিৰ পৰিচালনা সমিতিৰ বিষয়ববীয়াৰ লগতে গছৰগুৰি অঞ্চলৰ বহুকেইগৰাকী বৰেণ্য ব্যক্তি উপস্থিত থাকে। মৰিগাঁওৰ পৰা সুব্রত কুণ্ডু, নিউজ নেক্সট।